নমস্কাৰ অসম, মিচিং ফিল্ম লাভাৰ্ছৰ কাৰণে এটা গুড নিউজ আছে। আপোনালোকেতো জানে 2023 চনত বহুত কেইখন ভাল ভাল মিচিং ফিল্ম ৰিলিজ হৈছিল, যেনে দলং একচন, মুকচুম, নিচেক, মিৰ ইত্যাদি। সেই ফিল্মবিলাক ছুপাৰহিট হোৱাৰ মেইন কাৰণটো হৈছে ভিডিঅ' কোৱালিটি, একচন, এক্টিং, ষ্টৰী ইত্যাদি, যিটোক মিচিং ৰাইজে বহুত বেছি মৰম আৰু আশীৰ্বাদ দিছিল। তাৰে ভিতৰত মিৰ ফিল্মখনৰ কথাকে ক'ব পাৰি। মিচিং সমাজৰ জনপ্ৰিয় ইউটিউবাৰ ৰঞ্জু মিলিৰ কনচেপ্টত আৰু আগাম কুটুমৰ ডাইৰেকশ্যনত নিৰ্মাণ কৰা মিৰ ফিল্মখন আমাৰ মিচিং ভাষা সংস্কৃতিটোৰ বিষয়ে বহুত সুন্দৰকৈ উপস্থাপন কৰি দেখুওৱা হৈছিল, যাক মিচিং ৰাইজে বহুত বেছি মৰম দিছিল আৰু সকলোৱে মিৰ ফিল্মখনৰ ছেকেণ্ড পাৰ্টটো চাবলৈ আশা কৰি আছিল। তো গাইজ, ফাইনেলি 2024 চনত মিৰ 2 ফিল্মখন আহি আছে মিচিং সমাজত আকৌ ধামাকা কৰিবলৈ। চ' আজিৰ এই ভিডিঅ'টোত আমি সকলোৱে আলোচনা কৰিম 2024 চনত আহিবলগীয়া মিৰ 2 ফিল্মখনত কি কি ইউনিক হ'ব আৰু কোন এক্টৰে কেনেকুৱা কেৰেক্টাৰ পাৰফৰ্ম কৰিব, লগতে মিৰ 2 ফিল্মখনৰ টোটেল বাজেট কিমান। কিন্তু তাৰ আগতে এই ভিডিঅ'টো লাইক কৰি লওক, এণ্ড আপুনি যদি ফাৰ্ষ্ট টাইম মোৰ চেনেলটোত ভিজিট কৰিছে, দেন হিট দ্য ৰেড ছাবস্ক্ৰাইব বাটন, প্ৰেছ দ্য ঘণ্টলং। টুগেজ, অতি সোনকালে মিৰ 2খনৰ শ্বুটিং আৰম্ভ হ'বলৈ গৈ আছে আৰু ৰিচেণ্টলি মিৰ 2খনৰ ট্ৰেইলাৰ এটা নৰ্মেলি আপডেট কৰা হৈছে। মিৰ ফিল্মখনৰ ছাকচেছৰ পাছত এবাৰ মিৰ 2 ফিল্মখন মিচিং ফিল্ম ইণ্ডাষ্ট্ৰীৰ ছুপাৰ ডুপাৰ হিট হোৱাৰ সম্ভাৱনা আছে, কাৰণ এইবাৰ বাজেটৰ ক্ষেত্ৰতে হওক বা কাষ্টিঙৰ ক্ষেত্ৰতে হওক বহুত বেছি চেঞ্জিং কৰা হৈছে। জানিবলৈ পোৱা মতে মিৰ 2 ফিল্মখনত ব্যৱহাৰ হ'বলগীয়া গান বা ছংবোৰ বহুত বেছি ধুনীয়া হ'ব আৰু অফিচিয়েলি এনাউন্স কৰা নাই, কিন্তু মোৰ মতে এইবাৰ মিৰ 2 ফিল্মখনত ব্যৱহাৰ হ'বলগীয়া গানবোৰত আসামী সিঙ্গাৰেও কণ্ঠ দিব পাৰে। আনফালে আকৌ এইবাৰ এক্টৰ ফিৰোজ পেগুক বেলেগ এটা হেভি কেৰেক্টাৰত দেখা পাব, লগতে এক্টৰ জয়ন্ত পাওক এটা ইউনিক কেৰেক্টাৰ পাৰফৰ্ম কৰা দেখা পাব। ফিল্মখনৰ যিটো কাহিনী সম্পূৰ্ণভাৱে মিৰ পাৰ্ট 1তকৈ ডিফাৰেঞ্চ আৰু ইউনিকভাৱে উপস্থাপন কৰিবলৈ চেষ্টা কৰা হৈছে। ফিল্মখনত মেইন লিড হিচাপে অভিনয় কৰিব মিচিং সমাজৰ জনপ্ৰিয় ইউটিউবাৰ ৰঞ্জু মিলি আৰু মেইন লিড এক্ট্ৰেছ হ'ব চিত্ৰলেখা দলে। ফিল্মখনত ফুল এণ্টাৰটেইনিং নলেজ প্লাছ কমেডি থাকিব। যদি বাজেটৰ কথা ক'বলৈ যাওঁ, তেন্তে 2023 চনত মিৰ ফিল্মখনৰ টোটেল বাজেট আছিল 18 লাখ টকা আৰু এতিয়া জানিবলৈ পোৱা মতে মিৰ 2 ফিল্মখনৰ টোটেল বাজেট 25-30 লাখ টকা নিৰ্ধাৰিত কৰা হৈছে। ক'বলৈ গ'লে 2024 চনত আহিবলগীয়া মিৰ 2 ফিল্মখন এটা বিগ বাজেটৰ ফিল্ম হ'বলৈ গৈ আছে। এনিৱে মিৰ 2 ফিল্মখনৰ নৰ্মেলি এটা ট্ৰেইলাৰ আপডেট কৰা হৈছে, অফিচিয়েল নহয়, তো বলক এবাৰ চাওঁচোন। ஐ கசாகம் திருபியல் அம்சம் கிங்கும் பொனது ஐ கம்பம் பொனது நோமாமிலோ மோமாமிலோ சைகோன் ஆங் புத்தலக் தன்ன அதம்பின் மரத்கோ மரானது பாக் அரோ அமிய নসিন আরো মামুলো নসিন আরো মামুলো সাইকন এত আরো আমি দো সাইকন মিরো সাইকন আই হোপ গাইজ, আপোনালোকে ট্ৰেইলাৰটো চাই মিৰ 2 ফিল্মখন কেনেকুৱা হ'ব অলপ হ'লেও আইডিয়া লগাব পাৰিছে চাগে। আশা কৰোঁ আপোনালোকে মিৰ 2 ফিল্মখন বহুত ভালকৈ ৰেচপণ্ড দিব, মৰম দিব আৰু আশীৰ্বাদ দিব। বাকী ভিডিঅ'টো লাষ্টলৈ চোৱাৰ বাবে ধন্যবাদ। এই ভিডিঅ'টো লাইক কৰিবৰ বাবে অলপো কনজুছ নকৰিব, লগতে এই ভিডিঅ'টো আপোনাৰ লগৰখিনিলৈ শ্বেয়াৰ কৰিব যাতে তেওঁলোকেও গম পাওক যে আপুনি মোৰ চেনেলটোত কিমান যেন ইণ্টাৰেষ্টিং ভিডিঅ' চায়। চ' বাই বাই।